সংকীৰ্তনতে হওক বা নৃত্যকৰ্মতে হওক আমি সহযোগিতা আগনবঢ়াওঁ আৰু তেওঁলোকক আমি এই বিষয়খিনি এৰি দিছোঁ। কাৰণ যদিহে আমিও সহযোগিতা আগবঢ়াবলৈ যাওঁ তেনেহ'লে আজি যিটো পৰিস্থিতি হৈছে ইয়াৰ পিছত হয়তো অপ্ৰীতিকৰ ভয়ানক পৰিস্থিতি হ'ব পাৰে। গতিকে আজিৰ বদনামখিনিয়ে আমি অত্যন্ত লজ্জিত, ইয়াতকৈও যাতে বেছি বদনাম নহয় তাৰ কাৰণে তেওঁলোকে সেই কামখিনিৰ পৰা আঁতৰি থাকিম বুলি কৈছে। কিন্তু এইটো কথাও কৈছে যে সত্ৰৰ নিয়ম অনুযায়ী যিখিনি পৰম্পৰাগত মানে কাৰ্যসূচী গায়ন বায়নৰে হওক বা নামৰে হওক সম্পূৰ্ণ কাৰ্যসূচী তেওঁলোকে কিন্তু নিখুঁতভাৱে পালন কৰি থাকিব লাগিব। যদিহে পালন কৰি নাথাকে তেতিয়াহ'লে কিন্তু সেই কথাত এইসকলে মাত মাতিম বুলি ইতিমধ্যে সিদ্ধান্ত কৰিছে বুলি মই গম পাইছোঁ। এতিয়া কথা হ'ল তেখেতসকলে, মইতো গায়ন বায়ন নাগাওঁ, মই বুঢ়া ভকত হিচাপে মোৰ বেলেগ কাম আছে, সেইখিনি কৰোঁ, আমাৰ তীৰ্থভূঞা বিশেষকৈ জানে। গতিকে যিটো সিদ্ধান্ত লৈছে এই কথাটোত মই আচলতে দুঃখিত। কিন্তু দুঃখিত যদিও মই ক'ব নোৱাৰোঁ যে তোমালোকে গাবই লাগিব আৰু তোমালোকে কৰিব লাগিবই। এইকাৰণেই ক'ব নোৱাৰোঁ, আজি যিটো পৰিস্থিতি হৈছে লজ্জাজনক, ইয়াৰ পিছত যদি আৰু ভগৱানে নকৰক বিশেষ বেয়া পৰিস্থিতিলৈ গুচি যায় তেতিয়াতো মই জগৰীয়া হ'ম। গতিকে সেই কথাটোত মই সন্তুষ্টি লাভ নকৰিলেও তেখেতসকলক ক'ব পৰা নাই জোৰকৈ যে কৰি থাকিব লাগে, গতিকে সেইটো মই বিৰত আছোঁ। এতিয়া কথাটো মই এইটো ক'বলৈ বিচাৰিছোঁ, আপোনালোকে জনাটো দৰকাৰ বা আপোনালোকে বিচাৰিছোঁ যে সংঘাতৰ মূল উদ্দেশ্যটো কি। সংঘাতৰ মূল উদ্দেশ্য, ইয়াত এখন প্ৰাথমিক বিদ্যালয় আছিলে, প্ৰাথমিক বিদ্যালয়খনৰ প্ৰধান শিক্ষকক হাত কৰি লৈ পৰিচালনা সমিতি প্ৰফুল্ল বৰুৱাই একনায়কত্ববাদৰ সৃষ্টি কৰি সেই বিদ্যালয়খন পৰিচালনা কৰি থকাৰ প্ৰেক্ষাপটত আৰু কথা হ'ল ছাত্ৰ ছাত্ৰীৰ অভাৱত এটা সময়ত আমাৰ এটা আপুৰুগীয়া সম্পদ বুলি কৈছোঁ, আগৰ মানে সত্ৰবিলাকত বিদ্যালয় নাছিলে আৰু এতিয়াও প্ৰায়বিলাক সত্ৰত নাই, ওচৰৰ বিদ্যালয়তহে ছাত্ৰসকলে শিক্ষা লাভ কৰে। কিন্তু এই বিদ্যালয়ত বহুদিনৰ পূৰ্বে এখন প্ৰাথমিক বিদ্যালয় আছিলে, ভকতসকলে ইয়াত প্ৰতিষ্ঠা কৰাইছিল, সেইখন তেওঁলোকে একচিটিয়াভাৱে পৰিচালনা কৰাৰ কাৰণে ছাত্ৰ ছাত্ৰী আনিব নোৱাৰাৰ বাবে আৰু অন্যান্য কিছুমান শিক্ষাদানৰ বিজুতিৰ বাবে সেই বিদ্যালয়খন ইয়াৰ পৰা আঁতৰ হৈ এমালগেমেশ্যন কৰি দিলে দুই নম্বৰ কমলাবাৰী বিদ্যালয়ত। সেইটো আমাৰ সত্ৰৰ এটা বিস্তৰ ক্ষতি হ'ল। ইয়াত 1981 চনতে এখন সংগীত বিদ্যালয় প্ৰতিষ্ঠা কৰিছিলে নাৰায়ণ চন্দ্ৰ গোস্বামী সত্ৰাধিকাৰ প্ৰভুৰ নেতৃত্বত, ময়ো আছিলোঁ। কিন্তু এবছৰ চলিলে, তাৰপিছতে কি হ'ল, সেই মহাবিদ্যালয়খন নাইকিয়া হৈ গুচি গ'ল আৰু সেইখন ধৰি ৰখাৰ কোনো ব্যৱস্থা নকৰি সেইখনৰ ছাইনবোৰ্ডখন ৰাখি সেই ছাইনবোৰ্ডখন দেখুৱাই দেখুৱাই পেড বনাই লৈ চিল বনাই লৈ সত্যজিৎ মহন্ত আৰু প্ৰফুল্ল বৰুৱাই টকা আত্মসাত কৰিবলৈ লাগিলে। সত্ৰৰ পুঁজিলৈ নাহে, আগৰ সময়ত আগৰ সত্ৰাধিকাৰ, বৰ্তমানৰ সময়ত প্ৰফুল্ল বৰুৱা আৰু সত্যজিৎ মহন্তৰ পকেটলৈ সেই পইচাখিনি আহি থাকে। আৰু ইতিমধ্যে আপোনালোকে দুটা ভূমিৰ কথা গম পাইছে, 50 লাখ টকা আগৰ সত্ৰৰ সত্ৰাধিকাৰে 50 লাখ টকাত বিহপুৰীয়াত এই সত্ৰৰ নামত যিখিনি ভূমি আছিল 50 বিঘা মাটি সেইটো বিক্ৰী কৰি পেলাই 50 লাখ টকা সত্ৰাধিকাৰৰ নিজৰ পুঁজিলৈ লৈ আহিলে আৰু সেই পুঁজি সত্ৰাধিকাৰ নাই যদিও তেখেতৰ পৰৱৰ্তী ডেকা সত্ৰাধিকাৰ হিচাপে সত্যজিৎ মহন্তই ব্যৱহাৰ কৰি আছে। ৰাজৈত 80 বিঘা মাটি পুনৰ সংস্থাপনৰ কাৰণে দিয়া মাটি। কথাটো কিন্তু অত্যন্ত, মই যে পুনৰ সংস্থাপন শব্দটো কৈছোঁ অত্যন্ত গুৰুত্বপূৰ্ণ, পুনৰ সংস্থাপনৰ ভূমি বেলেগ কামত কোনো কাৰণতে ঘটুৱাব নোৱাৰে। আজি খহনীয়াটো স্তব্ধ হৈ আছে, কালিলৈ যদি খহনীয়া ভগৱানে নকৰক কেনেবাকৈ এই সত্ৰফালে গুচি আহে তেতিয়াহ'লে এই সত্ৰখন ক'লৈ যাব, এইখন নিঃশেষ হৈ নাযাবনে? গতিকে পুনৰ সংস্থাপনৰ মাটিটো আমি জনামতে কোনোবা চালফাক, সেইটো মানে লীজত দি থৈছে চাহ বাগান পাতিবলৈ, আৰু তাৰ যিটো ইনকাম, বাৰ্ষিক যিটো ইনকাম 1,00,000 টকা, সেইটো সত্ৰাধিকাৰে, সত্ৰাধিকাৰ বুলি নহয় তেওঁলোকৰ নামত প্ৰফুল্ল বৰুৱাৰ লগত জড়িত হৈ বৰ্তমান আত্মসাত কৰি আছে। আৰু যিখন সংস্কৃত টোল বৰ্তমান ইয়াত আছে সেইখন আমাৰ এক আপুৰুগীয়া সম্পদ। সত্ৰস্বামী সত্ৰাধিকাৰ প্ৰভুৱে যিখন টোলত পঢ়ি গৈ শিক্ষা লাভ কৰি তেখেতে গ্ৰন্থ ইত্যাদি লিখাৰ সুযোগ পাইছিল, সেই বিদ্যালয়খন চাকত জিলিকা কৰি ৰাখিব লাগে নালাগে?
কিন্তু সত্যজিৎ মহন্ত প্রফুল্ল বৰুৱাই দুইজনে তাতেই চাকরি করে, তেওঁলোক বিভিন্ন ঠাইত ঘুরি ফুরে আর অপকর্মবিলাকত দুর্নীতিবিলাকত জড়িত হয়ে থাকে। অপকর্ম মানে ধন টাকা পয়সা আত্মসাত করার কথা মই কৈছো। তেওঁলোক দুইজনেই শিক্ষক, সেই টোলখন এটা জিরো অবস্থাত আছে, নামটো আছে, ছাত্র ছাত্রী নাই, পাঁচজন নাই, কেবল দরমহা তিনিজন শিক্ষকে লৈ পেলাই আরামত বহি আছে। আর এটা বিশ্বস্ত সূত্রে জানিব পাৰিছোঁ, সেই টোলখনের দুটা রুম ইতিমধ্যে কোনোবা ভাড়াতীয়াক ভাড়ালে দি ছাত্র ছাত্রীর পাঁচজনের বিপরীতে ভাড়ালৈ দি তার পয়সাও প্রফুল্ল বৰুৱাৰ সত্যজিৎ মহন্তই আত্মসাত করে আছে। আর ব্রহ্মপুত্র বোর্ডের যিখিনি মানে ভাড়ার পয়সা সেইখিনি আমি পরিচালনা সমিতিয়ে বিচরার বাবে পরিচালনা সমিতিখন নিষ্ক্রিয় করেছে আর দুভাগ করেছে। দুভাগ করার উদ্দেশ্য বলে আত্মসাত করে আছে, সেইখিনি সুদৃঢ় করার উদ্দেশ্যে, সেইখিনি রক্ষণাবেক্ষণে দিয়ার উদ্দেশ্যে দুভাগত বিভক্ত করবলে বিচাৰিছে। আপনাদের আমি বেশি কথা কবলৈ প্রয়োজন, আপনাদের জানে যে দুটা যেটা ভাগ হয় তেতিয়া হলে শক্তি কমি যায়, শক্তি কমি গেলে দুষ্ট মানুষবিলাকে বেয়া মানুষবিলাকে বেয়া কাম করবলে সুবিধা পায়। সেইটো নহওক, এখন আমার সত্র নহয়, রাইজর সত্র, গতি রাইজর সত্রখনে পূর্বর যে সুকীর্তি সেই সুকীর্তি অটুট রাখি এই সত্রখন সুন্দর হয়ে থাকার সাংবাদিক সকল সহযোগিতা আগবাহক, প্রশাসনেও আগবাহক, সরকারেও আগবাহক, অসমৰ রাইজে আগবাহক। এই সত্যজিৎ মহন্তই গোটেই সত্রখনের যা উপার্জন সম্পত্তি তাক লিখিনি মানে সত্র অনুষ্ঠানটি শেষ করার প্রয়াস করেছে সেইখিনি অনতিপলমে তদন্ত করে সেইখিনি নিঃশেষ কর আর সকলখিনি একটা সুন্দর ব্যবস্থায় মানে উচ্চ পর্যায়ের তদন্তরে হয় মুখ্যমন্ত্রী মহোদয়ের ভিজিলেন্সর যোগেদি বা CBI যোগেদি তদন্ত করে অনতিপলমে এই যিখিনি সামূহিক বা সত্রর পুঁজি এইখানে অপব্যবহার নিষ্কণ্টক করক আর সত্রলে এই পুঁজি সম্পূর্ণ মানে আহক আর সত্রখন সুন্দর হয়ে উঠক আর সত্রখনের কলা সংস্কৃতি ধর্ম আর উন্নতির বাধা হিসাবে যেটা সৃষ্টি করে দুখেল হওয়ার পরিবেশের সৃষ্টি করব বিচারিছে এই অন্ত পড়ক, তার কারণে আমি সকলের সহযোগিতা বিচারিছো। বাহিরের দৃষ্টিরপরা আপনাদের হলেও একটা ধারণা আছে যে সত্র বলিলে গোসাঁয়ে গোটেই ভকতক চলায় বা গোটেই সত্রর যাবতীয় যি হয় তিথি পালা কিবা কিবি গোটেই দায়িত্বটা সত্রর অধিকারও বলে ভাবে, এই মানুষের ধারণা। কিন্তু কমলাবাড়ী সত্রর পরম্পরাত সেই পরম্পরাটো নাই আর বিশেষকৈ আমারখন সত্রত নাই। এতিয়া আপোনালোকে চাব পাৰে যে প্ৰতিখন বহাত এজন এজন বুঢ়া ভকত আছে, তাত যদি সেই বহাখনৰ যাবতীয় খৰচ সেই বুঢ়া ভকতজনে বহন কৰিব লাগিব। আপোনালোকক ক'বলৈ অতি দুখ লাগে, আমাৰ সত্ৰৰ ল'ৰাই হাজিৰা কৰে, আমাৰ কমলাবাৰী সত্ৰৰ ল'ৰাই হাজিৰা কৰে, দিন হাজিৰা কৰে, দিন হাজিৰা কৰি সি বহা চলাৰ পিছতো বহা চলাৰ পাছতো সত্ৰৰ যি দায়িত্ব সেই দায়িত্ব কৰে, আমাৰ সত্ৰখন পৰিচালিত হয়। এটা বাহিরের মানুষে ভাবে যে প্রকৃততে এই সত্রখনত গোটেইখিনি সত্রাধিকারে করে আর মূল সমস্যাটাই হয়েছে, মূল সমস্যাটাই হয়েছে যে সেই যেটু সরকারি পয়সা যেতালেক কমলাবাড়ী সত্রত বা আমার সত্রত সরকারের অনুদান অহা নাছিল তেতিয়ালৈকে সত্রত একো নাছিল, কারণ ক্ষোভও নাথাকে, ক্ষোভও নাথাকে, কারো ক্ষোভ নাথাকে। আজি যে সবরে যে অন্তরত দুঃখ এটা আছে সেটা এইটো কারণেহে আছে যে আমি ইমান কষ্ট করছো, আমি ইমান কষ্ট করছো, নিজে চলিছো, নিজে করছো, নিজে করছো, অথচ সত্রও কাম করছো, কিন্তু সত্রর নামত অহা বিভিন্ন কিবা কিবি এইবিলাক দেখুন কোনোবাই খায় অর্থটো কি, গতিকে সেইটো কারণেহে ক্ষোভ। গতিকে এই বিষয়টো আমি আশা করো আপনাদের জড়িয়ে আমি মাননীয় মুখ্যমন্ত্রী মহোদয়ক কাতর অনুরোধ করছো যে তেখেতে হস্তক্ষেপ করক আর ধর্মীয় অনুষ্ঠান বলে যেটা যে কয় যে এই ধর্মীয় অনুষ্ঠান আমি কেনেকে সমাজ নহয়, আসলে যদিও বস্তুটি ধর্মীয় অনুষ্ঠান ইয়াত যেহেতু অর্থনৈতিকভাবে ইয়াত একটা বিষ বাষ্প সময় আছে, আমি স্পষ্ট কৈছো যদি প্রকৃততে যিখিনি সম্পদ কমলাবাৰী সত্র নামত আছে যদি প্রশাসনে আজি তারিখত আমাক কয় যে এইবিলাকত কমলাবাৰী সত্র আপনাদের ভকতের কোনো ইয়াত হস্তক্ষেপ নাই, এই সম্পূর্ণ গোসাঁয় বস্তু, আমি করজোরে কৈছো, আমি সেইদিনাই মানিলো, সেইদিনাই মানিলো। কিন্তু প্রশাসনে কব লাগিব যে প্রকৃততে কমলাবাৰী সত্রত থকা কমলাবাৰী সত্রর নামত থকা সম্পদবিলাক নির্দিষ্ট দুই এজন মানুষের নয়, সত্র ভকতর নয়, সেই কথাটা আমাক কই দিয়ক, আমাক যদি কই দিয়ে প্রশাসনে বা যি দিছে।
ইতিমধ্যে সম্পাদকে কৈছে যেতিয়া ব্রহ্মপুত্র বোর্ডত ভাড়া দিয়া এটো আপোনালোক প্রসিডিং আছে প্রসিডিংখন চাব পাৰে তিনিখন মান মিটিংত প্রথম মিটিংত প্রফুল্ল বৰুৱাই কলে যে মোক আপোনালোকে 15 দিন সময় দিয়ক 15 দিন সময়ৰ পাছত মই হিসাব হিসাব নিকাশ কৰি এটো সমিতি তাৰ পাছত গল গল 15 দিন গল দুমাহ গল তাৰ পাছত নেক্সট মিটিং হওঁতে সেই বিষয়টো ওলাওঁতে তেতিয়া তেখেতে কলে যে মোক আৰু হিসাব হিসাব মিলা নাই দুমাহ সময় দিয়ক সমিতি আকৌ দুমাহ সময় দিলে এদে কৰি কৰি লাষ্টত যেতিয়া সমিতি কঠোৰ হ'ল যে আমি কাগজখন দিম সমিতিখনৰ মূল দোষটোৱে হ'ল যে সমিতিৰ ফালৰ পৰা গৈ ব্ৰহ্মপুত্ৰ বোৰ্ডক যিখন ইঞ্জিনিয়াৰ কাগজ দিলে যে ইয়াৰ হেৰিটো ভাড়াটো সমিতি নামত দিব লাগিব আৰু সেইদিনাৰ পৰাই সভাপতিয়ে কৈ দিলে যে সত্ৰত পইচা নাই সমিতি নাই আৰু সেই তাৰিখৰ পৰা আজিলৈকে সত্ৰৰ পইচা নাই সমিতি বহাই নাই নিষ্ক্ৰিয় কৰি দিলে সভাপতিয়ে নিষ্ক্ৰিয় কৰি দিলে তেওঁ সম্পূৰ্ণ মানে সম্পূৰ্ণ প্ৰফুল্ল বৰুৱাই মেইন কাল্পিতে হৈ প্ৰফুল্ল বৰুৱা প্ৰফুল্ল বৰুৱাই তেখেতক মানে ভুল তথ্য দি আজি তাৰিখত আপোনালোকে চাওক আজি তাৰিখতো নিশ্চয় মই বাক্যটো চাইছোঁ আমাৰ ডেকাজনে কৈছে যে পূৰ্বৰ পৰাই দুখেল তেখেতে কৈছে আপোনালোকৰ আগত যে পূৰ্বৰ পৰাই দুখেল এই দুখেলটো এখেতসকলে মানি লোৱা হেঁতেনি আজি এই কাহিনীটো নহয় তাৰ অৰ্থটো কি যদি প্ৰকৃততে দুখেলেই হয় আমি মানি লৈছোঁ দুখেলেই হয় সত্ৰাধিকাৰ ঢুকোৱাৰ দিনা যিখন মাহেকীয়া হৈছিলে তেতিয়া কেলে একত্ৰিত হৈছিলে সংবিধানখন কেলে বনাইছিলে সমিতিখন কেলে বনাই লৈছিলে তেতিয়াই ক'ব লাগিছিলে যে আমি দুখেলেই হৈ থাকোঁ হয় বহুত ভুল আছে ভকতৰ আমি কোৱা নাই আমাৰ গাত ভুল নাই বুলি আমাৰ গাতো ভুল আছে প্ৰত্যেকৰে গাতো ভুল আছে আমি কিন্তু সেই ভুলখিনি নাইকিয়া কৰি সেইখিনি সকলোখিনি নাইকিয়া কৰি এটা তাৰিখত আমি সকলোৱে কৈছিলোঁ পৰিচালনা সমিতিখন বনাইছিলোঁ সকলোৱে মানি লৈছিলোঁ তাৰ পাছত নিৰ্দিষ্ট কেইটামান পইচাৰ কাৰণে আজি সমস্যাটো হ'ল যে আমি কৈছোঁ পাহৰ মাটিটো বেছি দিলে 50 লাখ টকা কাক সুধি বেছিলে সেইটো পইচা নাৰায়ণচন্দ্ৰ গোস্বামী প্ৰভুৱে বেছিলে হ'ল এই বিষয়টো সঁচাকৈ দুৰ্ভাগ্য আৰু এনেকুৱা পৰিৱেশ আমি কোনো কাৰণত নিবিচাৰোঁ ভৱিষ্যতৰ দিনতো নিবিচাৰোঁ এইটো কাৰণে আপোনালোকৰ জৰিয়তে আমি এটা কথাই কৈছোঁ যে তেখেতসকলে যেতিয়া কৈছে আমাৰ লগত নেগায় আমাৰ লগত নাই গতিকে আজি তাৰিখৰ পৰা সত্ৰৰ যাৱতীয় দায়িত্ব তেখেতসকলৰ ওপৰত আমি অৰ্পণ কৰিছোঁ সমস্যাটো এতিয়া আমি কেনেকৈ সমাধান কৰিম আমিতো কাজিয়া কৰিব নোৱাৰোঁ আমি তেখেতসকলৰ ওপৰতেই গোটেই আজি তাৰিখৰ পৰা সত্ৰৰ যাৱতীয় দায়িত্ব অৰ্পণ কৰিলোঁ তেখেতসকলে নিখুঁতভাৱে পৰিচালনা কৰক আৰু লগতে আপোনালোকৰ জৰিয়তে অসমৰ মাননীয় মুখ্যমন্ত্ৰীক আমি হস্তক্ষেপ বিচাৰিছোঁ এই বিষয়টোৰ ওপৰত তেখেতে পোনপটীয়া হস্তক্ষেপ কৰক কৰি ইয়াৰ যিটো আভ্যন্তৰীণ প্ৰচাৰ প্ৰতি কথা এই বিষয়টো নিষ্পত্তি কৰিবৰ কাৰণে অনুৰোধ জনাইছোঁ ছাৰ আৰু আমাৰ চাৰ্কুল অফিচাৰ আৰু পঠিয়ালে তেওঁ গোটেই ভকতখিনি নামঘৰতে গোটোৱা হ'ল তেতিয়া আমাৰ হেৰিয়ে ভৰত কোঁৱৰ ছাৰে তেতিয়া তেওঁ মাজত উঠি পেলাই তেওঁ আঁঠু লৈ পেলাই এটা কথাই ক'লে যে মই সকলোকে হাতযোৰ কৰিছোঁ মই প্ৰশাসনৰ ফালৰ পৰা অহা নাই বুলি ভাবক যে মই আপোনালোকৰ মাজৰে এজন কাৰণ সত্ৰত এনেকুৱা এটা ঘটনা ঘটিছে গতিকে খুব বেয়া লাগিছে আমাৰ শুনি গতিকে মই অনুৰোধ কৰিছোঁ আপোনালোকক আপোনালোকে একেলগতে গোৱা বোৱাখিনি কৰক কিন্তু নাম প্ৰসং প্ৰসাদ খোৱা বোৱা গোটেইখিনি আমাৰ একে চলিয়ে আছে আমি কৰিয়ে আছোঁ মই এইখিনিত বহিছোঁ মোৰ কিনাৰতে তেওঁলোকৰ মানুহ বহিছে আমি নাম একেলগে গাইছোঁ চব সেইখিনি খোৱা বোৱাখিনি চলি আছে কিন্তু গোৱা বোৱাখিনি তেওঁলোকে নকৰে তেতিয়া বাৰম্বাৰ তেখেতে ইমান অনুৰোধ কৰিছে অনুৰোধ কৰা স্বত্তেও তেওঁলোকে মানে মানি নলয় যে আমি কেতিয়াও নকৰোঁ আমি দুখেলৈহে গাম আমাক সুধিছে যে আপোনালোকে কি কয় আমি বোলো আমি একে মুখে আমি সকলোৱে কৈছোঁ যে আমি সকলোৱে একেলগেহে গাম তেওঁলোকো আহক আমাৰ মাজলৈ কাৰণ আমাৰ লাজ লাগিছে আমি একেলগে গাওঁ কিন্তু তেওঁলোকে নেমানিলে আৰু নেমানে মানে যিকেইটা মানুহে উৎপাত কৰিছে নহয় সিহঁতে বাহিৰৰ জগতখন সিহঁতে আজিও দেখা নাই নেকি মোৰ মানে এইটো ধাৰণা কাৰণ যদি বাহিৰৰ জগতখন দেখিলেহেঁতেন যদি সন্মান জানিলেহেঁতেন তেওঁলোকে তেতিয়াহ'লে তেওঁলোকে একে হ'লহেঁতেন কাৰণ আমাৰ সত্ৰখনত ইমানেই সৰঞ্জাম আছে বদুলা পদ্মাতে ইমানখিনি বস্তু দি থৈ গৈছে আমাৰ মানে আমি শিকাই বা আমি শিকিও আছোঁ বৰ্তমান আমি অন্ত কৰিব পৰা নাই এইখিনিয়েই কমলাবাৰী সত্ৰৰ পৰা বাহিৰলৈ গৈ আছে গতিকে ইমান এটা বৃহৎ অনুষ্ঠানত তেওঁলোকে যে পদাঘাত কৰিছে কুঠাঘাত কৰিছে ই অতি মানে ঘৃণনীয় অতি লজ্জিত এইটো কোনো মাৰ্জিত নহয় তাৰমানে মাৰ্জনা নহয় ইয়াত ক্ষমা মাৰ্জনা নহয় গতিকে সেইখিনি যেতিয়া তেখেতে ইমান বাৰম্বাৰ কোৱা স্বত্তেও তেখেতক মানে কথা নেমানিলে তেওঁলোকে নেমানি তেওঁলোক উঠি গুচি গ'ল তাৰপিছতে আমি কি কৰিম এতিয়া তাৰপিছত গৈ তেওঁলোকে গোঁসাই মহাত গোট খাই লৈ পেলাই তাতে সিদ্ধান্ত কৰিলে যে আমি DC ওচৰলৈ যাওঁ যাওক DC ওচৰলৈ আপত্তি নাই
তে ডিসি উসব গতে আমলে কি কোলে নকলে আমি না জানো তারপর কিনাখন ডিসি বাইদে আমাকো জনালে যে আপনালোক পাঁচজন আহিব লাগিব আমারও তেওলোকৰ পাঁচজন আহিব লাগিব ইতিমধ্যে আমি গলু তালে আমি তার আগতে বদলাতার তিথিটো আমি সম্পূর্ণ চলাই দিলো স্বার্থ আছে স্বার্থটো হল টকা তেওলোকৰ কারণ একেলগ হয়ে গেলে কমিটিখন রুব দুখেল হলে কমিটিখন ভাগি যাব সেই কারণে তেওলোকৰ উদ্দেশ্যটো হল কমিটিখন ভঙা অকল টকা পয়সার কথা কিন্তু মান সন্মান কিবা কিবি নতুন কলাই সত্র যে রহা তললে গৈ আছে এই কথাটো তেওলোকৰ মানে এটু ধরা নাই ডিসি বাইদেউ তালে গলো তাত গৈ বহিলোগে বহার পিছত তেওলোকো গল ডিসি বাইদেউ অনুরোধ করেছে যে আপনালোক এইটো মই আসলে পাব নালাগে প্রশাসনের ফলপা এইটো সত্রর কথা ইমান ভক্তিমার্গর কথা আঁতর মানুষে সত্র বলে কলে সেবা করে আমিও সেবা করো গতি তেনে এখন সত্রত যে আপনার এনে খামখেয়ালি সৃষ্টি করেছে গতি আপনার নকরব আপনার কইছো আপনার দুই খেল একে হয়ে পেলায় আপনার একলগতে আপনার যেটা খোয়া বোয়া করেছে নাম গাইছে একলগে গতি আপনার গোয়া বোয়াখিনিও একলগে করো গতিকে কৈছে যে কেতিয়াও এইটো আমি মানি নলও যে আমি দুখেল হয়ে কই বাইদেউ বারম্বার কোয়া পিছতো মানে মানি নললে নলৈ পেলায় আমি যেটা কলো আমার পরমা কাকতি উঠি পেলায় কলে বোলে হেৰি করক এই আপনালোকেই গোয়া বোয়া করক সব গাই যাব লাগিব যদি আমার নেগায় আপনালোকে গোয়া বোয়া করক না আমি নেগাও আমি ভাগরটোহে গাই যাম মানে এই থৈ থৈ গাব যিখিনি পারে সেইখিনি গাব বাকিখিনি নেগায় তেওঁলোকে আমি তেতিয়া কলো যে নহয় আমি যদি গাও কিন্তু আমি এই থৈ নেযাও আমি সব গাম আর আমার মাজলে তোমালোক আহা আমি এতিয়া ভাবিলো যে নহয় নিজের গুরুতিথি আমি তো গাবই লাগিব ইতিমধ্যে আমি আজি দুপরিয়া আমি আহি গায়ন মায়ন গাবলে আহি বহিছোহি বুড়া ভকতে চৈত্র কৈ আছে আমি বহি আছো তারপর যেতিয়া চৈত্র থলে জয় দিছে আমি আরম্ভ কৰিছো তেওঁলোক একদম লয়ালৈকে আহি পেলাই সোমাই ললে লৈ আসনৰ গুৰিত আমাৰ ফালে পিটি দি মানে তেওঁলোকে গায়ন মায়ন গাই দিলে আমিতো ইয়াত গাই আছো গায়ন মায়ন এতিয়া আপোনালোকৰ হয়তো সকলোৱে আহিছিলে চাগে আহি আপোনালোকে দেখিছে গোটেই পৰিৱেশটো দেখিছে গতিকে আমাৰ এটাই এতিয়া ডাঙৰ সমস্যা হৈছে আমাৰ নাক কাণ গৈছে সত্ৰখনৰ হেৰিয়াত গতিকে আমাৰ এটাই আপোনালোকলৈ অনুৰোধ যে আমাৰ এই সত্ৰখনৰ হয় আমাক এটা নিৰাপদ দিব লাগে এইকাৰণে নিৰাপদটো দিব লাগে যে আমি একো নেগাওঁ আমি আজিৰ পৰা আজি গধূলি সন্ধ্যাৰ পৰা আমি একো নকৰোঁ গোটেই ভাদ মাহৰ তিথি তেওঁলোকেই চলাই নিয়ক গতিকে আমি সেইকাৰণে আজি আনি আপোনালোকক মাতি আনিছোঁ আপোনালোকক আমি অৱগত কৰিছোঁ গতিকে মোৰ ফালৰ পৰা মই এইখিনিয়ে কথা কৈছোঁ যে আমি তেওঁলোকে যেতিয়া আমাৰ লগত নেগায় গতিকে আমি চেপাৰ যদি হ'ব লাগে তেতিয়াহ'লে আমি ভাগ ভাগ কৰি পেলাই যিটো সিদ্ধান্ত হয় তেনেকৈতো আমাৰ আপত্তি নাই কিন্তু কথা হৈছে লাজৰ কথা হৈছে এইটো আমি মানে মানি নলওঁ আৰু যদি দুখেল হ'বলগীয়া হয় একেবাৰে দুখেল হ'ব লাগিব তাৰমানে গোৱা বোৱা শৰণ ভজন নাম পাঠ প্ৰসংগ সকলো একদম পুৰা বেলেগ হ'ব লাগিব তাৰমানে মানে আমি যিটো বুজি পাইছোঁ কারণ এটা গম পালো তো যুদ্ধ দেহিং মনোভাবে আছে ভাবিছে যে এলোকে মাত মাতক আমার যুদ্ধ করো তেতিয়া কেস মকদ্দমা হব আমি সেইবিলাকলে নেযাও কারণ ভক্তির একটা ধর্মানুষ্ঠানত আমি তেনেকুৱা যুদ্ধ কৰিবলৈ আমি অহা নাই সৰুতে আমাক ঘৰৰ পৰা কিহলে দিছিলে ভাল জায়গাত থাকিব থানত থাকিব ভাল ল'ৰা হব ভাল হেৰি হব সেইটো বুলিয়ে দিছিলে আমাক ইয়াত যুদ্ধ কৰিবলৈ থোৱা নাই নহয় কিন্তু এটা পক্ষই সম্পূৰ্ণ ইয়াত যুদ্ধং দেহি মনোভাৱেৰে আহি পেলাই ইয়াত আহি পেলাই তেওঁলোকে গায়ন গাইছে মোৰ ফালৰ পৰা মই ইমানকে ক'লোঁ।